ধাতু আৰু জলীয় বাষ্পৰ লগত বিক্ৰিয়াটো আমি এনেকৈ সম্পন্ন কৰিম, মানে পানীত তিয়াই ৰখা গ্লাছ হুলখিনি আমি ইয়াত ৰাখিম, গেছ বাৰ্ণাৰৰ পৰা গৰম কৰিম আৰু পৰীক্ষণীয় ধাতুটো ইয়াত ৰাখিম। ইয়াৰ পৰা জলীয় বাষ্প ওলাই গৈ ধাতুটোৰ লগত বিক্ৰিয়া হ'ব, বিক্ৰিয়াত হাইড্ৰ'জেন গেছ প্ৰস্তুত হ'ব, হাইড্ৰ'জেন গেছটো এনেকৈ নিৰ্গমনলৈ দি আহি ইয়াত জমা হ'ব। এতিয়া ধাতুৱে পানীৰ লগত বিক্ৰিয়া কৰি ধাতৱ অক্সাইড আৰু হাইড্ৰ'জেন গেছ উৎপন্ন কৰে। ধাতু আৰু যোগ পানী, ধাতৱ অক্সাইড যোগ হাইড্ৰ'জেন গেছ। এই ধাতৱ অক্সাইডটো কিছুমান ধাতুৱে ধাতৱ অক্সাইডটো পানীৰ লগত বিক্ৰিয়া কৰি ধাতুটোৰ হাইড্ৰ'অক্সাইড গঠন কৰে, হাইড্ৰ'অক্সাইড গঠন কৰে। ছ'ডিয়াম আৰু পটেছিয়াম ধাতুৱে ঠাণ্ডা পানীৰ লগত প্ৰবলভাৱে বেগে বিক্ৰিয়া কৰে। ছ'ডিয়াম আৰু পটেছিয়ামৰ ক্ষেত্ৰত বিক্ৰিয়াটো ইমানেই প্ৰবল বা তাপোদ্বাদী বা তাপোবৰ্জী যে উৎপন্ন হোৱা হাইড্ৰ'জেন গেছ নিমিহতে জ্বলি উঠে। পটেছিয়াম পানী, পটেছিয়াম হাইড্ৰ'অক্সাইড আৰু হাইড্ৰ'জেন গেছ আৰু প্ৰচুৰ তাপ শক্তি, মানে ইমানেই তাপ বেছি উৎপন্ন হয় যে ইমান বেছি তাপ উৎপন্ন হয় তাত প্ৰস্তুত হোৱা হাইড্ৰ'জেন গেছটো নিমিহতে জ্বলি উঠে। পানীৰ লগত কেলছিয়ামৰ বিক্ৰিয়াৰ বেগ কম প্ৰবল হয়, মানে অলপ লাহে লাহে বিক্ৰিয়াত উৎপন্ন হোৱা তাপ হাইড্ৰ'জেন গেছ জ্বলি উঠাবৰ বাবে পৰ্যাপ্ত নহয়, সেয়ে হাইড্ৰ'জেন গেছটো ধাতু পৃষ্ঠত লাগি থাকে আৰু অলপ সময় পিছতে এই ধাতুটো পানীত সেইকাৰণে উপঙিবলৈ লয়। মেগনেচিয়ামে ঠাণ্ডা পানীৰ লগত বিক্ৰিয়া নকৰে, ই গৰম পানীৰ লগত বিক্ৰিয়া কৰে আৰু মেগনেচিয়ামৰ পৃষ্ঠতো হাইড্ৰ'জেন গেছ লাগি ধৰে, যাৰ বাবে ই পানীত উপঙিবলৈ ধৰে। এলুমিনিয়াম বা আইৰণ আদি ধাতুৱে ঠাণ্ডা অথবা গৰম পানীৰ লগত বিক্ৰিয়া নকৰে, ইহঁতেও উতলা পানীত বাষ্পৰ লগত বিক্ৰিয়া কৰি ধাতৱ অক্সাইড আৰু হাইড্ৰ'জেন গেছ প্ৰস্তুত কৰে। আৰু এই দুটাই, ইফালে লেড, কপাৰ, সোণ, ৰূপ আদি ধাতুৱে পানীৰ লগত মুঠেই বিক্ৰিয়া নকৰে। তাৰমানে এতিয়া ধাতুবিলাকে আমি কি পাইছোঁ, পানীৰ লগত বিক্ৰিয়া কৰি ধাতৱ অক্সাইড গঠন কৰে। এতিয়া আমি ছ'ডিয়াম আৰু পটেছিয়াম যিহেতু ঠাণ্ডা পানীৰ লগত বিক্ৰিয়া কৰে ইহঁতক আমি বাদ দি পেলাই বাকীবিলাক মেগনেচিয়াম, এলুমিনিয়াম, জিংক, আইৰণ আদি ধাতুবিলাক ল'ম। ধাতুবিলাক লৈ পেলাই এই ধাতুবোৰক আমি কি কৰিম, প্ৰতিটো ধৰণৰ হাইড্ৰক্লৰিক এচিড থকা পৰীক্ষণত ভৰাম। ভৰালে পৰীক্ষণনলীৰ এচিডৰ বাল্বটো ডুব যোৱাকৈ একোটা থাৰ্মোমিটাৰ বান্ধি লোৱা। পৰীক্ষণৰ পৰা ওলোৱা বুৰবুৰণিৰ গতিবেগ সূক্ষ্মভাৱে লক্ষ্য কৰা। আমি ভালদৰে নিৰীক্ষণ কৰিলে তাৰ পৰা ওলোৱা বুৰবুৰণিৰ কোনটোৰ পৰা বেছি ওলাইছে, কোনটোৰ পৰা কম ওলাইছে আৰু কোনটোত বেছি গৰম হৈছে, কোনটোত কম গৰম হৈছে, হাইড্ৰক্লৰিক এচিডৰ লগত কোনটো ধাতুৱে আটাইতকৈ বেছি প্ৰৱণতা বিক্ৰিয়া, কোনটো ধাতুৰ ক্ষেত্ৰত উষ্ণতা আটাইতকৈ বেছি হোৱা যায়, ধাতুবোৰ লঘু এচিডৰ লগত বিক্ৰিয়াৰ বেগৰ নিম্নক্ৰমত, অৰ্থাৎ ধাতুৱে লঘু অক্সাইডৰ লগত বিক্ৰিয়া কৰি ধাতৱ লৱণ আৰু হাইড্ৰ'জেন গেছ প্ৰস্তুত কৰিব। এতিয়া আমি ইয়াত তাৰ পৰা ওলোৱা বুৰবুৰণি, কোনটো বেছি গৰম হৈছে আৰু বিক্ৰিয়া প্ৰৱণতা আদি লক্ষ্য কৰি পেলাই ধাতুবিলাকৰ ক্ষেত্ৰত আমি এইটো ক্ৰম পাম। মেগনেচিয়ামে আটাইতকৈ বেছি বেগে বিক্ৰিয়া কৰিছে, তাৰপিছত এলুমিনিয়াম, জিংক আৰু আইৰণে কম বেগেৰে বিক্ৰিয়াটো সম্পন্ন কৰিছে। মেগনেচিয়াম, এলুমিনিয়াম, জিংক আদিৰ লগত হাইড্ৰক্লৰিক এচিডৰ মাজত বিক্ৰিয়াত সমীকৰণ লিখা। এই বিক্ৰিয়াৰ সমীকৰণবোৰ হ'ল, মেগনেচিয়ামে হাইড্ৰক্লৰিক এচিডৰ লগত বিক্ৰিয়া কৰি মেগনেচিয়াম ক্লৰাইড আৰু হাইড্ৰ'জেন গেছ, এলুমিনিয়ামে হাইড্ৰক্লৰিক এচিডৰ লগত বিক্ৰিয়া কৰি এলুমিনিয়াম ক্লৰাইড আৰু হাইড্ৰ'জেন গেছ প্ৰস্তুত কৰে, জিংকে হাইড্ৰক্লৰিক এচিডৰ লগত জিংক ক্লৰাইড আৰু হাইড্ৰ'জেন গেছ, আইৰণে হাইড্ৰক্লৰিক এচিডৰ লগত বিক্ৰিয়া কৰি ফেৰিক ক্লৰাইড আৰু হাইড্ৰ'জেন গেছ প্ৰস্তুত কৰে। নাইট্ৰিক এচিডৰ লগত ধাতুৰ বিক্ৰিয়া ঘটিলে হাইড্ৰ'জেন গেছ নোলায়, কাৰণ এই নাইট্ৰিক এচিড এবিধ জাৰক পদাৰ্থ। উৎপন্ন হোৱা হাইড্ৰ'জেন গেছক পানীলৈ জাৰিত কৰা আৰু নিজে নাইট্ৰ'জেনৰ যিকোনো অক্সাইডলৈ বিজাৰিত হয়। কিন্তু মেগনেচিয়াম, মেংগানিজ আৰু মেংগানিজ অতি লঘু নাইট্ৰিক এচিডৰ লগত বিক্ৰিয়া কৰি হাইড্ৰ'জেন গেছ প্ৰস্তুত কৰে। কাৰ্যকলাপ 3.12, পৰিষ্কাৰ তামৰ তাঁৰ আৰু লোৰ গজাল এটা লোৱা। তামৰ তাঁৰ আৰু লোৰ গজালটো ক্ৰমে দেখুওৱা ধৰণে, মানে পৰীক্ষণ ধাতুৱে আন ধাতৱ লৱণৰ লগত কেনেদৰে বিক্ৰিয়া, এই পৰীক্ষাটো আমি প্ৰথম পাঠত কৰিছিলোঁ, অপহৰণ বা প্ৰতিস্থাপন বিক্ৰিয়া।
এই পরীক্ষাটো কৰিবলৈ যাওঁতে ইয়াত কি কৰিছে, কপাৰ সালফেটৰ দ্ৰৱ লৈছে, কপাৰ সালফেটৰ দ্ৰৱত লোৰ গজাল সোমাই দিছে, লো কপাৰতকৈ অধিক সক্ৰিয় হোৱাৰ বাবে লৈ কি কৰিব, কপাৰ সালফেটৰ পৰা কপাৰৰ কপাৰিত কৰি ফেৰা সালফেট যৌগ গঠন কৰিব, যাৰ বাবে দ্ৰৱটোত কপাৰ সালফেট নোহোৱা হৈ যোৱাৰ লগে লগে কপাৰ সালফেটৰ নীলাবৰণটো নোহোৱা হৈ যাব। ইয়াৰ আগৰ পৰিচ্ছেদ আমি পাই আহিছোঁ, বিক্ৰিয়াৰ অধ্যয়ন কৰিছোঁ, এইবোৰ বিকাৰৰ লগত সকলো ধাতুৱে বিক্ৰিয়া নকৰে, সেইকাৰণে আমি সংগ্ৰহ কৰা ধাতুবোৰক সিহঁতৰ সক্ৰিয়তাৰ নিম্নক্ৰমত সজাব পৰা নাযায়। প্ৰথম অধ্যায়ত প্ৰতিস্থাপন অপহৰণ বিক্ৰিয়াহে ধাতুবোৰৰ সক্ৰিয়তা ক্ৰম নিৰূপণত অধিক সহায় কৰে। এনেদৰে ধাতু এ আৰু বি ধাতুৰ লৱণ, এ ধাতু এৰ লৱণ প্লাছ ধাতু বি, এই এনেকুৱা বিক্ৰিয়াটো হ'লে তাক অপহৰণ বা প্ৰতিস্থাপন বিক্ৰিয়া বুলি আমি ক'ম। এই আটাইবোৰ কাৰ্যকলাপ নিৰীক্ষণ কৰি আমি ধাতুৰ সক্ৰিয়তাৰ এই ক্ৰমটো পাম। এইটো ক্ৰমে হৈছে দেখি ধাতুৰ সক্ৰিয়তা ক্ৰম, মানে পটাচিয়াম আটাইতকৈ সক্ৰিয়, প্লেটিনাম এই ক্ৰমত আটাইতকৈ কম সক্ৰিয়, তাৰমানে এই সক্ৰিয়তাটোৰ ক্ৰম পাম। পটাচিয়াম, ছডিয়াম, বেৰিয়াম, কেলছিয়াম, মেগনেছিয়াম, এলুমিনিয়াম, জিংক, আইৰণ, নিকেল, টিন, লেড, হাইড্ৰজেন, কপাৰ, মাৰ্কাৰী, চিলভাৰ, গ'ল্ড আৰু প্লেটিনাম, এই হাইড্ৰজেনক ইয়াক ইয়াত কিয় স্থান দিছে, তাৰমানে ধাতুবিলাকৰ নিচিনা হাইড্ৰজেনেও এটা ইলেক্ট্ৰন এৰি দি আয়ন গঠন কৰে, সেয়ে হাইড্ৰজেনক আমি ই অধাতু যদিও হাইড্ৰজেনক আমি কি কৰিছোঁ, ধাতুৰ সক্ৰিয়তা ক্ৰমত স্থান দিছোঁ। ইয়াৰ উপৰি হাইড্ৰজেনৰ পৰা এই হাইড্ৰজেনৰ ওপৰত বেছি সক্ৰিয় ধাতুবিলাকে হাইড্ৰজেনক কি কি যৌগৰ পৰা হাইড্ৰজেনক কি কৰে, অপহৰিত কৰে বা প্ৰতিস্থাপন বিক্ৰিয়া দেখুৱায়, সেয়ে হাইড্ৰজেনক এই ক্ৰমটোত স্থান দিয়া হৈছে। এইটো আমাৰ মনত ৰখাৰ সহজ পদ্ধতি। পচবাকেমে এজিয়ান্তিলে হাকমাচি গোপ, প পটেচিয়াম, ছডিয়াম, বে বেৰিয়াম, কে কেলছিয়াম, মে মেগনেছিয়াম, এ এলুমিনিয়াম, জি জিংক, আ আইৰণ, ন নিকেল, টি টিন, লে লেড, হাকমাচি গোপ, হা হাইড্ৰজেন, ক কপাৰ, মা মাৰ্কাৰী, চি চিলভাৰ, গু গ'ল্ড, প প্লেটিনাম। ভিডিঅ'টো চাই যদি তোমালোকে উপকৃত হৈছা বুলি ভাবিছা তেন্তে তোমালোকে ভিডিঅ'টো লাইক কৰিবা, শ্বেয়াৰ কৰিবা আৰু ছাবস্ক্ৰাইব কৰিবা, যাতে আনেও উপকৃত হ'ব পাৰে। যিমান পাৰা সিমান শ্বেয়াৰ কৰিবা, তোমালোকে লগতে বেলটো বজাই দিবা যাতে সদায় নতুন নতুন ভিডিঅ'ৰ আপডেটখিনি তোমালোকে লগে লগে পাব পাৰা।